ছাব্বিশতো ভূপেন বৰা মুখ্যমন্ত্ৰী হ'ব, অপেন চেলেঞ্জ নিজে কৈছে, এইটো চেলেঞ্জ কৰিছে। যদি গছৰ পাতে যদি ভোট দিয়ে তেতিয়াহ'লেতো মোৰ ক'বলগীয়া একো নাই, কিন্তু মানুহৰ হৃদয়ত আমি ভাৰতীয় জনতা পাৰ্টি বা মিত্ৰজোঁট আছোঁ। এতিয়া তেওঁলোকেতো মানুহৰ হৃদয় বা পদূলি দূৰৰ কথা, এতিয়া পদূলিৰ পৰা বহুত আঁতৰত গুচি গ'ল। এতিয়া ভূপেন বৰাই যদি মুখ্যমন্ত্ৰী হ'ব লাগে তেতিয়াহ'লে গছৰ অসমৰ গছৰ পাতসমূহে ভোট দিয়াৰ ব্যৱস্থা কৰিব লাগিব ইলেকশ্যন কমিশ্যনে, তেতিয়াহ'লে বেলেগ কথা, তেতিয়াহ'লে হ'ব পাৰে। তাত বাহিৰেতো কোনো কাৰণে নাই। মানুহৰ জৰিয়তে অসমৰ মানুহ, যি ভাৰতৰ স্বাভিমান থকা, অসমীয়া স্বাভিমান থকা মানুহে কংগ্ৰেছৰ ভূপেন বৰাক তেখেতক মানে মুখ্যমন্ত্ৰী পাতিব, এইটো এটা সপোনৰ অগোচৰ। গছৰ ঠাইতে গছৰ পাতে ভোট দিবলৈ ভাবিছে নেকি? হ'ব পাৰে। উজনিত কংগ্ৰেছ লাহে লাহে নিশ্চিহ্ন হৈ আহিছে, শূন্য হৈ। এতিয়া নামনিৰ ফালে কেনেকুৱা প্ৰস্তুতি আপোনালোকৰ, যিহেতু তৃতীয় পৰ্যায়ত হ'ব? চাওক, নামনিৰ ফালে যিহেতু ইয়াতে যি সংখ্যালঘু মূলৰ মানুহ আছে, সংখ্যালঘু মূলৰ মানুহ অধিকাংশ মানুহ UDFৰ লগত জড়িত, আৰু UDFৰ লগত জড়িত। আৰু আমি ভাবোঁ বা মই ভাবোঁ যে UDF আৰু কংগ্ৰেছ একেটা মুদ্ৰাৰে ইপিঠি ইপিঠি। গতিকে উজনিৰ হয় কংগ্ৰেছ কৰে আৰু পশ্চিম অঞ্চলত তেওঁলোকে UDF কৰে। গতিকে আমি ভাবিছোঁ কি, যে যদি বিবেকবান যিসকল সংখ্যালঘু মূলৰ ব্যক্তি আছে তেওঁলোকে মোদী ডাঙৰীয়া যি কাম কৰিছে বা আমাৰ চৰকাৰখনে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি কাম কৰিছে, অৰুণোদয়ৰ ক্ষেত্ৰতে হওক, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ক্ষেত্ৰতে হওক, ৰেচন কাৰ্ডৰ ক্ষেত্ৰতে হওক, সৰ্বাধিক পশ্চিম অসমত বিশেষকৈ মানে ধৰ্মীয় সংখ্যালঘুৰ মানুহে এই সুযোগটো পাইছে। আৰু সেইখিনি যদি তেওঁলোকে কৃতজ্ঞতা স্বীকাৰ কৰে, গতিকে কৃতজ্ঞতা স্বীকাৰ কৰা ভোট হয়তো মোদী ডাঙৰীয়াক দিব পাৰে বুলি আশা ৰাখিছোঁ। এতিয়া মই নাজানো, কাৰণ কিয় এতিয়াও ধুবুৰীত তেনেকৈ ময়ো যোৱা নাই, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও যোৱা নাই। নিশ্চিতভাৱে এটা আমি 1-2 এনেকুৱা থাকিব ধুবুৰী। তাকেতো, এইটো মোৰ জীৱনত মানে দ্বিতীয় মানে হেৰি হ'ব, এচিড টেষ্ট হ'ব। কাৰণ কিয়, প্ৰথমবাৰতো তেনেকুৱাকৈ সংখ্যালঘু যি আমাৰ মৰ্চা, সেই সংখ্যালঘু মৰ্চাটো বিপুলভাৱে আঁকোৱালি লৈছিলোঁ। মই তেতিয়া দলৰ সভাপতি আছিলোঁ আৰু মই যেতিয়া প্ৰথমবাৰ সৰ্বক সমষ্টিত নিৰ্বাচন খেলতে তেতিয়া ভোট পাইছিলোঁ 29 ভোট পাইছিলোঁ, মাইনৰিটি ভোট। আৰু যেতিয়া 16 নিৰ্বাচনত অংশগ্ৰহণ কৰিলোঁ তেতিয়া ভোটটো কমি আহি পেলাই 1800 হ'ল। আৰু যেতিয়া পৰৱৰ্তী সময়ত শংকৰ দাস ডাঙৰীয়াই যেতিয়া ইলেকশ্যন যেতিয়া অংশগ্ৰহণ কৰিলে তেতিয়া এই 1900ৰ পৰা 1800ৰ পৰা আহি পেলাই 1100 আহিলে। গতিকে 1100 অহাৰ পিছত মাইনৰিটি মৰ্চাটোৱে ভাঙি দিলোঁ। কাৰণ কিয়, ভোট মানুহ বাঢ়েহে, গতিকে মাইনৰিটি মৰ্চাৰ কাৰণে যদি কমি যায় থাকিতো লাভ নাই। গতিকে সেইবাৰ এটা তিতা কেহা অভিজ্ঞতা পাইছোঁ। তথাপি আমি আশাবাদী, গতিকে এইবাৰ যি হাৰত সেই কৰিছে হয়তো ভোট এইবাৰ মাইনৰিটি সমাজৰ ভোট বাঢ়িব। কাৰণ কিয়, তেওঁলোকে যথেষ্ট যিহেতু উপকৃত হৈছে, ভাৰত চৰকাৰ অসম চৰকাৰৰ পৰা যথেষ্ট উপকৃত হৈছে, যিসকলে কৃতজ্ঞতা স্বীকাৰ কৰি ভোট দিয়ে মোদীকে ভোট দিব। সুন্দৰ হৈছে লুৰিণ জ্যোতিৰ যি গান, গান খুব জনপ্ৰিয় হৈছে লুৰিণ জ্যোতিৰ গান। মই গানে ওচৰত যাব নে ভোটাৰৰ? নাই, মই শুনাই নাই এতিয়া, কাৰণ মই ছ'চিয়েল মিডিয়াত মই এটা এক্সপাৰ্ট এটা, ময়েই পোৱা নাই সেই গান। গতিকে ভোটাৰৰ ক'ত যাব? আমি এটা দায়িত্বত থকাৰ পিছতো মোৰ কাণতে যদি অহা নাই ভোটাৰ ৰাজৰ, আৰু গান চান শুনি পেলাই মানুহে ভোট নিদিয়ে নহয় এইবিলাক, হয় নহয়? কাৰণ কিয়, আমি যে কাম কৰিছোঁ যে পৃষ্ঠা প্ৰমুখ, এই পৃষ্ঠা প্ৰমুখ আমাৰ এনেকুৱা 4000 পৃষ্ঠা প্ৰমুখ আছে আমাৰ হেৰিয়াত পাটাচাৰকুচি সমষ্টিত বা বজালী সমষ্টিত। গতিকে এই পৃষ্ঠা প্ৰমুখসকলে মানুহৰ ঘৰে ঘৰে যি কাম কৰিব, এতিয়া আমি অসম গণ পৰিষদৰ প্ৰাৰ্থীক যে ভোট দিব লাগে সেই কথা আমি AGPতকৈ BJPৰ বেছি কাৰ্যকৰ্তা ওলোৱাৰ কথা কৈছোঁ। কাৰণ কিয়, বহুতে যিহেতু যোৱাবাৰ পদুমফুলত ভোট দিছিলে, গতিকে এইবাৰ যাতে হাতীত যাতে ভোট দিয়ে, এই কথাখিনি আমাৰ 1 তাৰিখৰ পৰা 4000 পৃষ্ঠা প্ৰমুখে ঘৰে ঘৰে প্ৰচাৰত নামিব।